রাজ্যসভার সাংসদ পদৰ পৰা অৱসৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিংৰ। বিগত 33 বছৰ ধৰি একেৰাহে ৰাজ্যসভাৰ সাংসদ হৈছিল ডক্টৰ মনমোহন সিং। অসমৰ পৰা বহু বছৰ ধৰি ৰাজ্যসভাক প্ৰতিনিধিত্ব কৰিছিল এই প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকী। 1991 চনত প্ৰথমবাৰলৈ ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল দেশৰ এই আগশাৰীৰ অৰ্থনীতিবিদ গৰাকী। প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী নৰসিংহ ৰাওৰ চৰকাৰৰ কাৰ্যকালত বিত্তমন্ত্ৰীৰ দায়িত্বত আছিল ডক্টৰ সিং। 1991 চনৰ পৰা 1994 চনলৈ দেশৰ বিত্তমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল ডক্টৰ মনমোহন সিঙে। 2004 চনৰ পৰা 2014 চনলৈ দেশৰ প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল তেওঁ। আৰু বিগত দুটা দিনতে ৰাজ্যসভাত কাৰ্যকালৰ অন্ত পৰিছে 54জনকৈ সাংসদৰ, 9জনকৈ কেন্দ্ৰীয় মন্ত্ৰীৰ কাৰ্যকালৰো অন্ত পৰিছে ৰাজ্যসভাত। তাৰ মাজতে আছে ডক্টৰ মনমোহন সিঙে।